নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক এয়া দেখিছে নহয় এযোৰ খুবেই মৰম লগা কাপোৰ। ভাবিছোঁ আজি এই কাপোৰযোৰ আপোনালোকক কিদৰে কৰোঁ তাকেই দেখাম। তাৰ বাবে এয়া মই মেখেলাখনত প্ৰথমে এয়া দেখিছে লেছ লগাই লৈছোঁ, চিলাই ৰেডি কৰি লৈছোঁ আৰু আপোনালোকক ফ্লাৱাৰলেছৰ যিহেতু এটা ধুনীয়া ডিজাইন কৰি দেখাম, সেয়েহে প্ৰথমে মই মেখেলাখনৰ ওপৰত এয়া দেখিছে ডিজাইনটোৰ ওপৰত ফ্লাৱাৰলেছখিনি আঠা লগাই ল'লোঁ। যেহেতু আপোনালোকক সিমানখিনি দেখাব লাগে বুলি ভবা নাই, যেহেতু আগত মই বহুতখিনি ভিডিঅ' দিয়ে আছোঁ আৰু বহুতে জানে যে ফ্লাৱাৰলেছ লগালে তাৰ ওপৰত B7000 আঠাটো নহ'লে ফেব্ৰিক গ্লো আঠাটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ফ্লাৱাৰলেছখিনি লগাবৰ বাবে। আৰু ডিজাইনটো আঁকি লৈ মই এয়া দেখিছে ফ্লাৱাৰলেছখিনি কাটি প্ৰথমে মেখেলাখনৰ ওপৰত এনেদৰে লগাই ল'লোঁ। আৰু এইফালে মই গ্ৰীণ কালাৰটো দেখিছে নহয়, এই গ্ৰীণ কালাৰটোৱে এতিয়া পাটকেইখিলাত কালাৰ কৰিম। এয়া দেখিছে আপোনালোকক দেখাই দিছোঁ। এয়া মই 5 নম্বৰ ব্ৰাছডাল ব্যৱহাৰ কৰিছোঁ। প্ৰথমে এইটো সৰু ব্ৰাছডাল, এয়া 5 নম্বৰ ব্ৰাছেৰে মই এনেদৰে কালাৰ কৰি গৈছোঁ। এইটো গ্ৰীণ কালাৰ হয়, খুবেই মৰম লগা ব্লেক কালাৰ। গ্ৰীণ কালাৰটো খুব বেছি মৰম লাগে আৰু মই যে যিকেইটা কালাৰ দিছোঁ নহয় দেখিছে নহয়, ৰেড, য়েল্লো, পিংক, হোৱাইট, ব্লু, এইকেইটা কালাৰ আচলতে যেতিয়া আপোনালোকে ব্লেক কাপোৰ এযোৰ কৰে ন, এইকেইটা কালাৰ দিলে খুব বেছি ভাল লাগে। আচলতে ব্লেক কাপোৰ লগত এইকেইটা কালাৰ মানে ধুনীয়াকৈ মিলি পৰে, সেয়েহে মই এই কালাৰকেইটাই দি দিছোঁ। আপোনালোকে কেনে পাইছে জনাবচোন। আৰু দেখিছে নহয় পাটকেইখিলা ঠিক মই এনেদৰে কালাৰ কৰি দিছোঁ। ইয়াত কালাৰ কৰোঁতে কোনো আপোনালোকৰ অসুবিধা নহয়, ঠিক তেনেদৰে মই কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ। একদম সাধাৰণভাৱে দেখাই দিওঁ, যিহেতু প্ৰত্যেকেই কৰি এযোৰ মেখেলা চাদৰ নিজৰ বাবে পিন্ধিব পৰাকৈ আচলতে ডিজাইনবিলাক কৰি দেখাওঁ। আৰু বহুত বেছি আপোনালোকক যদি টান বা কিবা অকণমান জটিলতা থকাৰ ডিজাইন দিওঁ, আপোনালোকে কৰিব টান পাব বা কৰি ভাল নাপাব, সেয়েহে আপোনালোকক খুব চিম্পুল ডিজাইনবিলাক কৰি দেখাওঁ। আপোনালোকে দেখিছে নহয়, কেনেকুৱা লাগিছে প্লিজ কমেণ্টত জনাব। মই একেবাৰে সাধাৰণভাৱে আজি আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াইছোঁ। এয়া এনেদৰে কালাৰখিনি কৰি গৈছোঁ। কাপোৰযোৰত এইটো যে দেখাই যাবলৈ মানে বহুত বেছি দীঘলো হয় আৰু প্ৰায়ভাগে এইখিনি কাম জানে যদিও ডিজাইনটোৰ কিদৰে কৰিছোঁ আপোনালোকক তাকেই দেখাওঁ বুলি ভাবিছোঁ। আৰু এয়া দেখিছে নহয়, এইটো হৈছে 3D আউটলাইনাৰ হয়, এইটো গল্ডেন কালাৰ হয়। ইয়াত হোৱাইট কালাৰটো অহা যেন লাগিছে, হোৱাইট যেন লাগিছে, কিন্তু এইটো গল্ডেন কালাৰ হয়। ঠিক মই এনেদৰে দি দিছোঁ, দেখিছে নহয়, এইটো 3D আউটলাইনাৰ হয়। পুনৰ কৈছোঁ, এনেদৰে মই কাপোৰযোৰ কৰিছোঁ। আৰু এতিয়া ইয়াত যেতিয়া শুকাই যাব তেতিয়া গল্ডেন কালাৰটো ধুনীয়াকৈ ওলাই পৰিব। এয়া আছিল চিম্পল যদিও কাপোৰযোৰ আচলতে বহুত বেছি ধুনীয়া লাগিছিল, সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নোৱাৰিলোঁ। এয়া কেনেকুৱা লাগিছে আপোনালোকে জনাব কমপ্লিট কাপোৰযোৰ। যদি আজি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকৰ বাবে ভিডিঅ'টো উপযোগী বুলি ভাবে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে অন্য এটি ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ আহিছোঁ।